प्रत्येक दर्शक स्वागत उपस्थित आसो मैं श्री बर्तमान स्टुडिओत एतिया समग्र देश एक कठिन समय सहित जुजिसे और कोविडर एक परिस्थितिर बाबे एक भयावह परिस्थिति सृष्टि हैछे समग्र देशते और सेइबाबे पवित्र रमजान माहर समयतो घरते नामाज पढ़ी आदाय करिबले आह्वान जनायछे मुकालमुआर आलिया मद्रासा कर्तृपक्षय जनायछे टाइम प्रत्येक गराकी दर्शक जटिल समय घरते ईदर नामाज आदाय करिबले आह्वान जनावा हैछे मुकालमुआर आलिया मद्रासा कर्तृपक्षय ए आह्वान जनाय जिहेतुके जटिल समय समग्र देशते सेइबाबे कोविड आक्रांत बृद्धि पोवार बाबे घरते नामाज आदाय करिबले आह्वान जनाय महामारीर बाबे एबार नाय कोनो ईदर उत्साह उद्दीपना पूब बरक्षेत्री आलिया मद्रासार इस्लामधर्मी राइजलै आह्वान जनाय आरु ए विशेष आह्वान जनावा हय बर्तमान कोविड परिस्थितिर उपर लक्ष्य राखी सरकारी नीति नियम पालन करि शान्तिपूर्णभावे घरते नामाज पढ़िबलै आह्वान जनाय मुख्यमंत्री नतुन सरकारक शुभेच्छाओ जनाय लगते आलिया मद्रासा जिहेतुके समग्र देशते आरु लगते राज्यतो एतिया जटिल समय कोविडर सैते जुजिसे प्रत्येकजन देशबासी आरु तेने परिस्थितिते आसलते एतिया মসজিদলৈ আহি নামাজ পঢ়িব নালাগে ঘৰতে নামাজ পঢ়ি আদায় কৰিবলৈ দিছে পবিত্ৰ ৰমজান মাহৰ সময়ত আৰু তেখেতসকলে কৈছে যে কোভিড আক্ৰান্ত বৃদ্ধি পোৱাৰ বাবে ঘৰতে নামাজ পঢ়িবলৈ আহ্বান জনাইছে তেখেতসকলে প্ৰত্যেক গৰাকী লোককে মুকালমুৱাৰ আলিয়া মাদ্ৰাসা কৰ্তৃপক্ষৰ এই আহ্বান এই বিশেষ আহ্বান তেওঁলোকে দিয়ে কেৱল বৰ্তমান সময়ৰ কোভিডৰ পৰিস্থিতিৰ ওপৰত লক্ষ্য ৰাখি পেলাই মহামাৰীৰ বাবে এইবাৰ নাই কোনো ঈদৰ উৎসাহ উদ্দীপনা পূব বৰক্ষেত্ৰী আলিয়া মাদ্ৰাসাৰ ইছলামধৰ্মী ৰাইজলৈ তেখেতসকলে আহ্বান জনাই প্ৰত্যেকজনকৈ ঘৰতে নামাজ পঢ়ি পেলাই আদায় কৰিবলৈ কয় এইবাৰ ঈদৰ বাবে নামাজ পঢ়িবলৈ ঘৰতে কয় কাৰণ বৰ্তমান সময়ত কোভিড আক্ৰান্ত বৃদ্ধি পাই গৈছে সমগ্ৰ ৰাজ্যতে আৰু সেইবাবে কোভিড আক্ৰান্ত ৰোগীৰ এই চেইনডাল বৰ্ধিত যি চেইনডাল সেইডাল ছিগিবৰ বাবে এনেধৰণৰ আহ্বান জনায় তেখেতসকলে মসজিদলৈ আহিব নালাগে ঘৰতে নামাজ পঢ়ি আদায় কৰিবলৈ আহ্বান জনায় মুকালমুৱাৰ আলিয়া মাদ্ৰাসা কৰ্তৃপক্ষই আৰু তেখেতসকলে কয় সেয়া সিদ্ধান্ত বা এই আহ্বান কেৱল বৰ্তমান সমগ্ৰ ৰাজ্যত কোভিডৰ পৰিস্থিতিৰ ওপৰত লক্ষ্য কৰি পেলাইহে লোৱা হয় সরকারি নীতি নিয়ম সম্পূর্ণরূপে পালন করে শান্তিপূর্ণভাবে ঘরতে নামাজ পড়িবলে আহ্বান জনায় তেখেতসকলে বর্তমান কোভিডর পরিস্থিতির উপর লক্ষ্য রাখি পেলায় সমগ্র রাজ্যতে কোভিড দিনে দিনে বৃদ্ধি পাইছে আর তেনে পরিস্থিতিতে আসলতে প্রত্যেকজন ব্যক্তিয়ে নিজে নিজে নিজকে এনে ধরনের পরিস্থিতির পৰা বচাই রাখাটো অতিকৈ প্রয়োজনীয় আর সেইবাবেই তেখেতসকলে সময়ে সময়ে কোভিড যে প্রোটোকল মানি ভালে ভালে চলাতে অতিকৈ প্রয়োজনীয় কেনো মাত্র কালির দিনটিতে রাজ্যত 5,756 ব্যক্তির দেহত ধরা পড়ে কোভিড আর কোভিডর যে বর্ধিত হার সেই হার 8.84% হয়ে পড়ে লগতে 50 জনক ব্যক্তি মৃত্যুর মুখত পরিছে কোভিডত আক্রান্ত হওয়ার পিছতে আর তেনে ধরনের পরিস্থিতির উপর লক্ষ্য রাখিয়ে এতিয়া মুকালমুৱাৰ আলিয়া মাদ্রাসা কর্তৃপক্ষ বিশেষ আহ্বান জনায় আর তেখেতসকলে কয় এইবার কোভিডর বাবে ঈদর বাবে কোনো ধরনের উৎসাহ বা উদ্দীপনা নাই আর সেইভাবে প্রত্যেকজন ব্যক্তিয়ে কোভিডর পরিস্থিতির প্রতি ধ্যান রাখি পেলায় মন করে পেলায় ঘরতে ঈদর নামাজ পড়ি আদায় করবলে তেখেতসকলক আহ্বান জনায় আর এই বিশেষ আহ্বান জনায় মুকালমুৱাৰ আলিয়া মাদ্রাসার কর্তৃপক্ষয়।